জোরপুরি হাত পালেহি এতিয়াও নিরুদ্দে কংগ্রেস সভাপতি ভূপেন বৰা রানা গোস্বামী পদত্যাগে দলৰ কোনো ক্ষতি নকৰে বুলি কৈ কংগ্ৰেছক বুৱতি নৈখতে ৰিজালে ভূপেন বৰাই রানা গোস্বামী পদত্যাগৰ পিছত যোৰহাটৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰিবলৈ পৱন সিং ঘাটৰ নেতৃত্বত সমিতিহে গঠন কৰাত গুৰুত্ব দিলে ভূপেন বৰাই মুঠৰ ওপৰত এতিয়াও ডেম কেয়াৰ ভূপেন বৰা রাজনৈতিক দলবিলাক নদী নিচিনা নদী যেনেকে বাৰিষা উফন্দি উঠে খৰালি অলপ শুকাই যায় সব রাজনৈতিক দল আপুনি লক্ষ্য কৰিব নদী নিচিনাকে বাৰিষা উফন্দি খৰালি শুকায় বিজেপিও শুকাইছিল 11 চনত 5 জন বিধায়ক আহিছিলে গতিকে বিভিন্ন বাণী প্ৰচাৰ অপপ্ৰচাৰ থাকিব আমি আমাৰ দলৰ প্ৰাক্তন সভাপতি প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং ঘাটোৱা ডাঙৰীয়া নেতৃত্বত যোৰহাটলৈ আমাৰ 2 দিনতে এটা দল যাব সেই দলটোৱে পৰ্যালোচনা কৰিব যে আমাৰ রানা গোস্বামী ডাঙৰীয়াৰ অনুপস্থিতিত যোৰহাটৰ সেই বৃহত্তৰ অঞ্চলটোত আমাৰ দলে আগন্তুক সময়ত আমাৰ ৰাজনীতি দলৰ শক্তি সাংগঠনিক ভেটি কি ধৰণে আগবঢ়াই নিব সেইখিনি ঘাটোৱা ডাঙৰীয়াৰ কমিটিৰ প্ৰতিবেদনৰ পিছত মই আপোনালোকক জনাম এক ব্রেকিং নিউজ লোকসভা নির্বাচনের পূর্বে বিরোধী ঐক্যমঞ্চ ভঙ্গ হওয়ার আনুষ্ঠানিক ঘোষণা ভূপেন বৰাৰ লোকসভার আসন ভাগ বতরক লৈ কোনো ধরনের ঐক্যমতত উপনীত হব নোৱাৰাৰ বাবে উপায় নাই বুলি কৈ আত্মসমর্পণ ভূপেন বৰাৰ লোকসভা নির্বাচনলৈ বেলেগে থাকিব মিত্রদল সমূহ এফালে মিত্রতা ভঙ্গ বুলি কৈ ভূপেন বৰাই আকৌ বিরোধী ঐক্যমঞ্চত ক্লাব সদিক দল সমূহৰ যোগ বিয়োগৰ অংকতে ব্যস্ত হৈ আছে গুৱাহাটীৰ হোটেল লিলিত আজি পুনৰ বিরোধী ঐক্যমঞ্চৰ দল সমূহৰ মাজত হৈছিল বৈঠক আৰু ইতিমধ্যে আপোনালোকে দেখিছে আসনৰ কথাটো শুনক মই অকণমান খোলোচা কৰি দিছোঁ তৃণমূলে ইতিমধ্যে ঘোষণা কৰিছে আমি একো মাতিব নোৱাৰোঁ কেলৈ ৰাষ্ট্ৰীয় ভিত্তিত তেওঁলোকৰ নিৰ্দেশ আহিছে আপে ইতিমধ্যে ঘোষণা কৰিছে আপোনাৰ কালি মোক কাঠাৰ ডাঙৰীয়া লগ কৰিছিলে এই ডিফুত তেওঁলোকে ইতিমধ্যে ঘোষণা কৰিছে চি পি এমৰ ফালৰ পৰাও মোক এতিয়ালৈকে কৈ আছে যে আমি খেলিম বুলি সিদ্ধান্ত লৈছে গতিকে আমি কংগ্ৰেছ দলে সৰ্বসন্মত সিদ্ধান্ত লোৱাৰ আগতেই ইতিমধ্যে আমাৰ লগত থকা কেইবাটা দলেও সিদ্ধান্ত গ্ৰহণ কৰিছে সেইকাৰণে আমি ঠিক কৰিছোঁ যে লোকসভা নিৰ্বাচনৰ 40টা দিন বিহুলৈকে 40টা দিনত কিবা কাৰণত আমি 15-16টা দল দূৰে দূৰে থাকিবলগীয়া হ'ব পাৰে কিন্তু 40 দিনৰ পাছত আমি আকৌ গোট খাম নহয় এতিয়া উপায় নাই কিছুমান কথাটো উপায় নাই এতিয়া ইয়াৰ আপে 3টা ঘোষণা কৰিছে তেওঁলোকক 3টা লাগেই এতিয়া আপোনালোকে চাব মই কাৰো বিৰুদ্ধে অভিযোগ অনা নাই এতিয়া আমি বাৰু কংগ্ৰেছ দল আজি তাৰিখত আমি মোৰোতো জিলা কংগ্ৰেছক মই বুজাব পাৰিব লাগিব মই ব্লক কংগ্ৰেছবিলাকক বুজাব পাৰিব লাগিব এটা সীমালৈকে আমি আছোঁ আমি সকলোকে যথাযোগ্য সন্মান দিবলৈ সাজু আছোঁ কিন্তু চবেই নিজৰ এৰিয়াটো নিজে ফিক্স কৰি লৈছে যে মই ইমানখিনি অঞ্চল মোৰ এতিয়া এৰা ধৰা যিটো চিন্তা এইটো আমি আছোঁ এৰা ধৰাটোত মানে অসমৰ নেতাসকলক মই দোষাৰোপ নকৰোঁ আমাৰ অসমৰ ভৱেন চৌধুৰী ডাঙৰীয়া ৰিপুণ বৰা ডাঙৰীয়া বা মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া এখেতসকলক মই বেয়া পাবলগীয়া একো নাই তেখেতসকলো কেন্দ্ৰীয় নেতৃত্বৰ নিৰ্দেশ মানিবলগীয়া হৈছে দিল্লীৰ পৰা নিৰ্দেশ আহিছে যে আপোনালোকে 3টাত খেলক আপোনালোকে 2টাত খেলক গতিকে তেওঁলোকৰো উপায় নাই এতিয়া আমাৰো উপায় নাই আমাৰ বিৰোধী আজি আমাৰ নতুন 2টা দলে আজি অংশগ্ৰহণ কৰিব চৰণ ডেকা ডাঙৰীয়া নেতৃত্বত PLP পূৰ্বাঞ্চলীয় লোক পৰিষদ আজি আমাৰ ইউনাইটেড অপজিশ্যন ফৰাম আসামত নতুন সংযোজন আৰু সমাজবাদী পাৰ্টী এগৰাকী প্ৰাক্তন বিধায়ক এই আজিজ আব্দুল আজিজ ডাঙৰীয়া তেখেতকো আমি নিমন্ত্ৰণ জনাইছোঁ এতিয়া আমাৰ 15ৰ পৰা 1 গ'ল JDU ইতিমধ্যে ওলাই গ'ল গতিকে 14 2 16 হ'ল